মা কণ হৈ আপোনাৰ আপোনাৰ বৰ্তমান আমি দেখিলো আপোনাৰ বিলৰে খটু সাত বৰ্ষ খটিকি মোৰ ভৰিতা কোনো পুহ কোপাৰ সমষ্টি চলাই চলাই পৰে গাঁও লোক সি শুনিলেনিপঞ্চ কথা কনি সি বি শুনিলেনি আমি আপুনি নিজে খটিকি মই পৰিবাৰটোৱে নিমন্তি তাৰ নাতি নাচু কণ কৰিম

असला परे असला परे डाक्टर मेगी देखैले देखै सब गडे देखै छन কটक गोभेनसर भद्रक बालेश्वर सब गडे देखैले देखैला परे डाक्टर कोन रोग पर जानि पर्नो हती आपण घर बर त चलु छी की की कोन चलु छी बर त की चलौ छी मो सासु चलौ छन आपण सासु जति रोजगार करछन सेति रोजगार भीतर आपण परिवार छुआ पिला पाठपडा पाठपडा दुख कष्ट करिबो जते जन्म हे कोन करिबो बहुत ମୁଁ ତ ତାଙ୍କ ଘରେ ଦେଖିନି କିନ୍ତୁ ଶାଇକି ଦି ଥର ତିନି ଥର କହିଛନ୍ତି ମୋ ଶାଶୁ ବି ତାଙ୍କ ଘରକୁ ଯାଇକି ଦି ଥର କହିଥିଲେ ପାଞ୍ଚ ବର୍ଷ ହେଲା ପଢିଲେନି आगर तांको पुओ पडे ता पर तांको बापा बर्तन घरे रुजु करिया कोई दि जण आपन घर बर्तन अकर्मण होई की रही चंदी पैरालिसिस होई की दि जण घरे पड़ी जाई चंदी आपन घरे बर्तन 70 वर्ष सासु आ जाई बिलो बाड़ी एठी खट्टी की बर्तन आपन सासु घर चलौ चंदी अच्छा आपन ए बिषय जानि चंदी सरपंच जानि चंदी सरपंच हो बा हां जानि चंदी सरपंच सरकारी सहायता कौन पाई जा पाई चंदी पाई ना हांदी

ডক্টৰ তাক ৰোমা টলি যোন ৰক্তহীনতা বাত বুলি তো কয় কয় যে সেই মানে ডক্টৰ মই তাক প্ৰথমে এ চি বি গ'লি তাৰপৰা ভূৱনেশ্বৰলৈকি গ'লি চবু দেখা দেখি কৰি চাৰিলা পৰে কোনো হ'নে কি চৰকাৰী সাহায্য বি নাই তৰ্থবি এতেে নাই যে কি সেই খৰচ কলা ভৰি লক্ষা দৰকাৰ তুমি সেই এতিয়া পইচা আনিব ক'ৰ আপোনাক কে জি নহ'লে কেৱল যা আমি এই চাই পৰছা মানে অলপ বহুত তুমি হেল্প কৰোঁ সেই মানে যা কিছু চলি কিন্তু বহুত দুখ কষ্ট যোন চৰকাৰ মই এমি কলেক্টৰ পাখুবি নেকি যাই দি কলেক্টৰ ছাৰ পাছত দেখা চেখা বুলি হ'লে কোনো ফল হলানি আৰু গাঁৱৰ তাৰিখে জানিছে সৰপঞ্চ ফৰপঞ্চ কথা কথা জানি আপোনাৰ জানি ক' মোক কয়ি আকৌ যদি চৰকাৰৰ তৰফু যদি কিছু সাহায্য মিলে টিকে সেই বহুত উপকৃত হ'ব আৰু তাৰটা বঞ্চি যাব আপোনালোকৰ এবে যি জিলাপাল অহা এবাৰ নোৱাৰি জিলাপাল আছিল শ্ৰীযুক্তিশ্বৰ বলিৰাম বন্দৰ তয়ে আপুনি কেৱল নাই আজি তাৰ সময় যায় নে কিন্তু ইয়ে ইয়াৰ পূৰ্বৰ যি টেবুল কলেক্টৰ তাক যাই লেখিকি দি সব কি কৰি কিন্তু কিছু ফল মিলি লাভ কিছু হ'ব নেকি যেতিয়া চেষ্টা কলে কিছু চৰকাৰী সাহায্য বিলক নাই কয় আকৌ বৰ্তমান কিপৰি লোক জে বুঢ়ী লোক সেই খটু তাৰ ঘৰে কাম দাম কৰিব বিল বাডিকি চাছবাস আও এই চবৰে বহুত কষ্ট বহুত কষ্ট যি মানে অসম্ভৱ যি খাই দিন উপাস এই টাইপ ৰে আ বহু অসুবিধাৰে সন্মুখীন তো আপনার মানে দেখুথে বর্তমানে এই গোটি গোটি রুম গোটি কুড়ি ঘর বর্তমানে দেখুথে চালা ছপর ঘর গোটিয়ে ঘর এ গোটি ঘর ভিতরে বর্তমানে ছ ছ জন লোক রোজ ଛଅ ଜଣ ଲୋକ ଭିତରେ ବର୍ତ୍ତମାନ ଦୁଇଜଣ ଛୋଟ ଛୋଟ ପିଲା ଅଛନ୍ତି ଦୁଇଜଣ ଛୋଟ ଛୋଟ ଯିଏ ପାଠ ପଢ଼ୁଛନ୍ତି ଏବଂ ଦୁଇ ଜଣ ମହିଳା ଦୁଇ ଜଣ ମହିଳା ଯିଏ ବର୍ତ୍ତମାନ ଦେଖୁଛି ଯେଉଁ ବୃଦ୍ଧ ଲୋକ ଜଣେ ବସିଛନ୍ତି ଏଠି ସେ ସତୁରି ବର୍ଷ ବୟସ ହେଲାଣି ତାଙ୍କର ସତୁରି ବର୍ଷ ବୟସରେ ସେ ବିଲରେ ଖଟୁଛନ୍ତି ପରଘରେ କାମ କରୁଛନ୍ତି ଏବଂ କାମ କରି ସେ ତାଙ୍କ ପରିବାର ଚଳଉଛନ୍ତି ଗୋଟିଏ ଲୋକ ସତୁରି ବର୍ଷର ଲୋକ ଆଉ ଦେଖନ୍ତୁ ବର୍ତ୍ତମାନ ଏଇ ଯେଉଁ ମଉସାଙ୍କୁ ମୁଁ ଆପଣ ଦେଖେଇବି ଏଇ ଏଇ ମଉସାଙ୍କର ସତୁରି ବର୍ଷ ପରେ ତାଙ୍କର ବୟସ କିନ୍ତୁ ଅଶୀ ବର୍ଷ ବୟସ ହେଲାଣି ତାଙ୍କର ଅଶୀ বৰ্ষয়সৰে সি বৰ্তমান পাৰালিচ বৰ্তমান ঘৰে পঢ়িছিল বৰ্তমান আউজক দেখাইবি ঘৰে ভেণ্িয়া পুঁ ভেণ্ডিয়া পুঁ যে দাদন খটিব বাহু যায় ৰাজ্য বাহি যাই দাদন খটিব দাদন খটিবা সময়তে সেই গোটেই ৰোগ হৈছিল সেই ৰোগে ডাক্তৰক দেখাইপৰা ডাক্তৰ তহিলে যে আঠুগঠি বাথ কিন্তু পৰৱৰ্তী সময়ত পাৰা লিচিছ যাফল দুইটি গোড় অচল হৈ যায় সি সম্পূৰ্ণ বৰ্তমান ঘৰে পিণ্ডাৰে বসকি ৰোধ চালি পাৰু এই সময়তে କିନ୍ତୁ ଏକ ପରିବାରକୁ ଏତେ ବଡ଼ ଦୁଃଖ ସମୟରେ ବର୍ତ୍ତମାନ କେହି ଏ ପାଖରେ ଛିଡ଼ା ହୋଇନାହାନ୍ତି ଜଣେ କେବଳ ଜଣେ ଲୋକ ତାଙ୍କ ପରିବାରକୁ ବର୍ତ୍ତମାନ ଚଳାଉଛନ୍ତି ଏହି ଦୁଃଖ ସମୟରେ ଆମେ ବର୍ତ୍ତମାନ ଅନୁରୋଧ କରିବୁ ଜିଲ୍ଲା ପ୍ରଶାସନକୁ ଏବଂ ରାଜ୍ୟ ସରକାରଙ୍କୁ ଅନୁରୋଧ କରିବୁ ଏକ ଦୁଃଖ ସମୟରେ ଏକ ପାଖରେ ନିଶ୍ଚିତ ଭାବରେ ସହାୟତା ପହଞ୍ଚାଇବା ପାଇଁ